Wow! The first time I came here, I was very happy. Hello friends! Umatara's kitchen. I am Kokrajhar. I am from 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 Kokrajhar. বলক তেলে হলে চকচকালৈ যাও আমি দুজনে মিলি এটা যাবলৈ ওলাইছো আৰু আপোনাকে ভিডিওটো চাই থাকক এতিয়া আমি যাই আছো আৰু এইটো হৈছে সালাকাটি ৰাস্তা এই ৰাস্তাটো দি যায় বাসুগাঁওলৈ আমি বাসুগাঁওলৈ নজোৱাৰ আগতে এটা ৰাস্তা পায় সেই ৰাস্তাটো আমি ফৰি দম Hello friends, I'm Soksoka. I'm Hippalo. I'm going to go to the house. I'm going to go to the house. So, I'm going to go to the house. I'm going to go to the house. I'm going to go to the house. আহতে আমা সময় লাগিছে ঘৰৰ পৰা 40 মিনিট লাহে লাহে আহিছো ইমান স্পীডত অহাও নাই দে আৰু কোকৰাঝাৰ টাউনৰ পৰা ইয়ালৈ আহতে সময় লাগিব 1 ঘণ্টামান লাগিব আৰু ইয়া সা কিমান অহ বহুত ওপৰলৈ মই আহি পাইছো আৰু সা কিমান ৰদ দিছে বহুত ৰদ দিছে বহুত কষ্ট কি উঠি আছো এনে কই হিদিত উঠা অভ্যাস নাই আজি হে হৈ আছে দেখাইছো আপোন সকলোবোৰ উঠি উঠি ভাগৰে লাগি আছে হেজৰিটো গলে আগতে গলে মগ এৰি দৌৰি দৌৰি মই হে পিছত যাই আছো লাহে লাহে কথা পাতি আহি পালি যাতে আৰু আমাৰ স্কুটিখন স্কুটিখন তলত আছে তাত হে ৰাস্তাটো দেখিও পাইছ নহয় তাতে আছে স্কুটিখন আৰু এতিয়া আহি পাইছো চকচকালৈ ডাঙৰ ডাঙৰ পাইবিবৰ বলক আপোনালোকক দেখুৱাও তেনে হলে চকচকা এইখনে হৈছে চকচকা এটা আপোনালোকে মাইণ্ডটো ফ্ৰেছ কৰিব আহিব পাৰে ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ So, if you like the quiz, you can see the man who is in Paris. So, I have a road. This is a good one. Hey, you can see the kiss. You can see the boat. I have a good one. I have a good one. I have a good one. So, friends, I have a good one. Hey, So, আমি এতিয়া দুজনীয়ে ফটো উঠি আছো আৰু ফটো উঠি লওয়া গতে তাৰ পিছত আকৌ ভিডিও কৰিম আৰু মই পিছপাইটো দেখিছ নহয় মই তেতিয়া এটা উঠিম ইটো উঠি চাই নিঠি মক এৰি মানে ভিডিও কৰি আছে মানে লাইভ কৰি আছে ইনষ্টাগ্ৰামত তাই ব্লগ চেনেলে এটা উঠু আগতে তাত উঠিলে মানে গটেই বসাই দিও ভালে বস্তুখিনি মই দেখুৱাব পাৰিম আপোনালোকক তেনে হলে ব্লগ উঠি লও আগতে আৰু মই উঠি আছো So, এয়া সাক মই ওপৰলৈ উঠিছো
আৰু দেখুৱাইছো চাৰিওফালে দেখুৱাইছো আপোনালোকক। এয়া চাওক, মই ওপৰত উঠি পেলাই চাৰিওফালে আপোনালোকক দেখুৱাইছোঁ কিমান সুন্দৰ এটা প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। ৰুণা ৰুণা, এয়া চাওক মোৰ পিছফালে ডাঙৰ ডাঙৰ পাইপ আছে, এইবিলাক এনটিপিচিৰ পাইপ হয় আৰু ইয়াতে ইয়ালৈ আহিছে মানে। আৰু সেইবোৰ চাওক, সেইটো এটা পুখুৰীৰ দৰে বনাইছে, এইটো এটা আকৌ মোৰ পিছফালে আছে, সূৰ্যটো মোৰ চকুত পৰিছে, দেখা নোপোৱা হৈ গৈছোঁ, সূৰ্যটো পৰা নাই আৰু পোহৰটোহে পৰিছে, গম পাইছানে? নিৰীক্ষা, ইমান বিজি মোবাইলত। চাওক, এইফালে পানী আহি আছে আৰু এই পানীখিনি মানে পাকাটো বহুত পিছল লৈছে, পৰি গ'লে চেজ আৰু ভাল লাগিছে। পানী, পানীৰ মাজত চাওক পানী পানী লাগি আছে, আই সূৰ্যৰ পৰিমাণ চকুত পৰিছে, মই দেখা নোপোৱা হৈ গৈছোঁ, আকৌ এবাৰ কৈছোঁ হেল্ল' ফ্ৰেণ্ডছ, ইয়ালৈ আহি আজি মোক বিৰাটে ভাল লাগিছে, মুকলি বতাহ বলিছে, চকচকালৈ আহি বিৰাটে ভাল লাগিল। মই গোটেই চকচকাখন দেখুৱাবলৈ চেষ্টা কৰি আছোঁ, সেইটো ওপৰত দেখুৱাইছিলোঁ, এতিয়া তলত দেখুৱাইছোঁ কিমান ধুনীয়া, এইফালে এতিয়া চাওক কিমান ধুনীয়া ঠাই, ইয়াতে বহুখন থাকিলোঁ, ফুৰিলোঁ, ফটো ফটো উঠিলোঁ আৰু এতিয়া আমি যাবলৈ ওলাইলোঁ, কাৰণ অলপমান দূৰ আছে আমাৰ ঘৰৰ পৰা, সেইকাৰণে আমি এতিয়া যাই আছোঁ। নিধি আগত আছে বহি, দেখুৱাইছোঁ নিধিক, দেখা নাপাই আছে দেখোন, দেখিছে সেইজনী নিধি বহি আছে তাৰ। আৰু এতিয়া মই যাবলৈ ল'লোঁ আৰু মই চাই আছোঁ স্কুটিখন মোৰ আছেনে নাই, মানে ভালেখন হ'ল নহয়। এতিয়া আমি নামি আছোঁ, মানে ঘৰলৈ যাই আছোঁ, এন্ধাৰ হৈ আছে, স্কুটিখনৰ ওচৰলৈ যাই আছোঁ, আপোনাক দেখুৱাম, মস্ত ডাঙৰ পাইপ। আমি আহি পালোঁ স্কুটিখনৰ ওচৰত, এতিয়া আমি ঘৰলৈ যাম আৰু। এতিয়া প্ৰথমবাৰৰ কাৰণে আহি বিৰাটে ভাল লাগিছে, আৰু আপোনালোকক যদি ভিডিঅ'টো চাই বৰ ভাল লাগে তেনেহ'লে আহিব পাৰে ইয়ালৈ। ফ্ৰেণ্ডছ, দাদা, এই ভিডিঅ'টো যদি মোৰ ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।